ঘৰ দুৱাৰ ভাঙি নিয়াৰ লগতে মাজুলীৰ ৰাজপথত আবদ্ধ হৈ পৰিছে শ শ যান বাহন। দেওবাৰে নিশা ৰাজ্যত হোৱা প্ৰবল ধুমুহা বৃষ্টিপাতে জোকাৰি গৈছে মানকাছাৰ আৰু মাজুলীৰ কেইবাটাও অঞ্চল। উক্ত ধুমুহাৰ ফলত অসম মেঘালয় সীমান্তৱৰ্তী মানকাছাৰ কাকৰীপাৰা বৰঝোৰা গাঁওবাসীৰ বিস্তৰ ক্ষতি সাধন হয়। জানিব পৰা মতে মানকাছাৰৰ কাকৰীপাৰা বৰঝোৰা গাঁৱৰ প্ৰায় 30 জনকৈ মানুহৰ 50টাতকৈও অধিক ঘৰ প্ৰবল ধুমুহাই লণ্ডভণ্ড কৰাৰ লগতে গছ গছনিবোৰ ভাঙি ছিঙি এঠাইৰ পৰা আন ঠাইলৈ উৰুৱাই নিয়ে, যাৰ ফলত অঞ্চলজুৰি সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতিৰ। আনহাতে উজনি অসমৰ মাজুলীতো বিস্তৰ ক্ষতি সাধন হয় দেওবাৰৰ নিশা হোৱা প্ৰবল ধুমুহা আৰু বৃষ্টিপাতৰ ফলত। পথৰ ওপৰতে বাগৰি পৰা প্ৰকাণ্ড গছ গছনিৰ ফলত সমগ্ৰ মাজুলীত বিদ্যুৎ যোগান ব্যাহত হৈ পৰাৰ লগতে ৰাজপথত আবদ্ধ হৈ পৰিছে শ শ যান বাহন। মাজুলীৰ সদৰ গড়মূৰৰ লগতে ফুলনি, জেংৰাই, জামুয়নি, পুলুঙানি, ঘোৰোচাবাৰীত ধুমুহাৰ ফলত বিস্তৰ ক্ষতি সাধনৰ পৰিলক্ষিত হয়। ধুমুহাৰ ফলত কেইবাখনো বিহু অনুষ্ঠানৰো আধাতে সামৰণি পৰে।